वेलकम टू स्क्रिप्टा मोटर व्लॉग यूट्यूब चैनल। सो गाइस फाइनली पालो हे सांडोबी मेला। सो पालो हे बर्तमान आमी मेला आरो या एर आमी म आपन लोग देखाय आसे नुकुआ वस्तु एनुकुआ वस्तु जो आमी अखम संस्कृति रो बिखय आमी जानु एसा जाकोय एसा होल आउ होल आसे आउ आगर आसे जाथि আৰু এইবিলাক যে বস্তু মই দেখুৱাইছোঁ এইবিলাক বস্তু হ'ল আমাৰ অসমীয়া সংস্কৃতিৰ বিষয়ে। কি হয় সংস্কৃত, আমি আগতে সংস্কৃত আমি কি কৰোঁ এইবিলাক সকলো আছে, এইবিলাক সকলো আছে, এইবিলাক কিবা কিবি কয়, এইবিলাক নামবোৰ মই ইমান ভালকৈ নাজানো। বাট এচাক মুখতা আছে, এইবিলাক চাক মুখতা, এয়া মুখতা দেখিছেনে গাইছ? আমাৰ যোনটো অসমীয়া মানুহ বুলি ক'লে আমাৰ কি হয়, আমাৰ অসমীয়া মানুহ বুলি ক'লে আমি আমাৰ যোনবিলাক সংস্কৃত সেইবিলাক সকলো আছে, সকলো আছে। যেনে আমাৰ কছাৰী কছাৰী বুলি ক'লে আমাৰ আহি যায় নাঠি জোং, এইবিলাক আহি যায়। তাৰপিছত আমাৰ যোনবিলাক অসমীয়া সংস্কৃত হয় সেইবিলাক আছে আমাৰ ঢেঁকী, তাৰপিছত ঢেঁকী আছে, তাৰপিছত পলু আছে, কাঁহী বাতি, তাৰপিছত বিভিন্ন ধৰণৰ বস্তু আছে। যেনে যাঠি জোং, এইবিলাক আমি অসমীয়া মানুহে আমি ব্যৱহাৰ কৰোঁ। শাক পাচলি, এইবিলাক শাক পাচলি, ইয়াত শাক পাচলিটো দেখুৱাই হৈছে মেলা জৰিয়তে। আৰু এতিয়া আপোনালোকে ইমানখিনি বস্তু দেখুৱাইছোঁ, চাওক কিমান ধুনীয়াকৈ এইবিলাক বস্তু দেখুৱাইছোঁ। আৰু এই সকলো বস্তুৱে হ'ল আমাৰ অসমীয়া সংস্কৃত। আমি যোনবিলাক বস্তু ডেইলি ইউজ কৰোঁ বা আমাৰ ঘৰে যোনবিলাক মানুহে ইউজ কৰিছিলে সেইবিলাক বস্তু ইয়াত একচুৱেলি দেখুৱা হৈছে আপোনালোকক। আৰু অসমীয়া সংস্কৃতি বুলি ক'লে সকলো বস্তুৱে পৰে, যোনবিলাক মাছ মাৰে, জাকৈ চালনী আচৰ সেইবিলাক পোৱা, জাকৈ চালনী, ঢেঁকী, পল, তাৰপিছত যাঠি জোং, এইবিলাক আগতে আমি ব্যৱহাৰ কৰি আহিছিলোঁ। চাওক এয়া আমাৰ দেউতাই মাফালা লৈ আছে, এইজন দেউতা মাফালা খুলি আছে। আৰু ইয়াৰ দামটো খুৰিয়ে দামটো কৈছে যে মাফালা এখনৰ দাম হ'ল 250 টকা, 250 বুলি কৈছে একচুৱেলি। চ' হোমেডটো 250 হ'ব না? আৰু এতিয়া মই গৈ আছোঁ, আকৌ চাইছোঁ মই মাফালা। চ' মাফালা পচন্দ হৈছে বা দাম বহুত বেছি। আৰু পাপা আকৌ চাই আছে, আনে সুধি আছে, কিজানি পচন্দ হৈছে কিজানি পাপাই। চ' সুধি আছে আকৌ দাম, কৈছে যে পাপাই চাই আছে কিন্তু পচন্দ হৈছে। আৰু খুৰীজনী কৈছে যে দামটো 250 বুলি কৈছে, মানে 250 বুলি কৈছে মাফালা এখনৰ। 300 টকীয়া আছে, 200 টকীয়া, 250 টকীয়া আছে, 200 টকীয়া আছে, সকলো আছে। আৰু এফালে চাওক কিমান ধুনীয়া একদম মেলা, হাৰিয়ালি হৈ আছে, মানে হাৰিয়ালি মানে সকলো বস্তু আছে। চাওক কিমান একদম যোনবিলাক সংস্কৃতি বিষয়বিলাক সকলো আছে, এয়া মানে কি লাগিছে পিঙামি কি লৈছে? গাইছ আপোনালোকে শুনিলে নে মাহঁতে কি ক'লে, মানে বহু পচন্দ হোৱা নাই বা বস্তু অকণ চাব মানে বস্তু। আৰু বায়ে ক'লে যে পচন্দ হৈছে বা বহুত দাম হয় সেইকাৰণে মানে কিনা নাই। আৰু এইফালে খুৰীয়ে বস্তু দি আছে, বেগ চেগ, আৰু এইফালে আছে কাপোৰ চাপোৰ আছে, আৰু বেগ চেগ আছে। মোৰ আন্দাজৰ মতে বেগ কেইটা দেখি এনেকুৱা লাগিছে সেইকেইটা 50 টকামান, 50 টকা হ'ব লাগে। আৰু শুই যদি চাগে দাম আছে চাগে 150 টকামান হ'ব চাগে। আধা মামা, আৰু আধা মামাও চাই আছে একচুৱেলি। আৰু মই সুধি আছোঁ যে ডাঙৰ সৰু আপোনালোকক ক'বলৈ গ'লে তেতিয়া যে আপোনালোক মই ভিডিঅ'টোত দেখিছিলে যে তেতিয়া ডাঙৰ সৰু মানে হ'ল আমাৰ আধা মামা, ডাঙৰ ল'ৰা দুজন হ'ল ডাঙৰ সৰু। আৰু তাকে ময়ো চাই আছোঁ, সিহঁতক বিচাৰি ফুৰিছোঁ, কিন্তু লগতে আছোঁ যিহেতু। আৰু ইয়াত কাপোৰ চাই আছে, খুৰী সকলো চাই আছে, সকলোৱে কাপোৰকে চাই আছে। আৰু কিছুমানে চাওক কিমান ভি লাগি গৈছে। আৰু বিচাৰি ফুৰিছোঁ সিহঁতক কোনফালে আছে, সেই দুটা হ'বলা
এই ৰাহকন কোন দেখিছ বাছনক তালে যাও আৰু এতিয়া ফিলে চাওক কিমান মানুহ সকলো ফলে মানে দোকান বহি আছে আৰু কোত মাংক কিনিছিলো সকলোখিনি দেখা পাব আপোনালোকে ঠিক আছে আমি আপোনালোকে হাই বুলি কৈছে মাও আছে পিছ ফলে মাও ওলাইছে এবাৰ বেছিভাগ মাও ওলাইছে যে মোৰ ইউটিউব চেনেলৰ মাও বা ওলাইছে মাও ভাল ভাল বস্তু বনাই ভাল ভাত বনাই আৰু মামীকো মামী আমাৰ আধা মামাৰ ৱাইফ আৰু মা আৰু ইফালে আছে এইফালে আছে চানুপি আই লাভ চানু বুলি লিখা আছে আৰু ইফালে আছে বিচাৰি এইকেইটা এইকেইটা আচল মেংগু মালকাটা পাবিছে পালোঁ ইহঁতে কৈছে ইয়াতে আছে বুলি বস্তু চাই আছে তো ৱাল চোৱাল চাই আছে আপোনালোকৰ দেখুৱাই আছোঁ গাইজ তো ৱালটো কেনেকুৱা হয় একচুৱেলি তোৱালো দেখুৱাই আছোঁ ঠিক আছে আৰু তাৰ আগতে আপোনালোকে চাওক এইবিলাক কি বস্তু হৈ আছে পৰি আছে মানে পৰি থকা নে কি ফণি আছে কাঠৰ ফণি মানে গছেদি বনোৱা ফণি তাৰপিছত আছে এইবিলাক এই ছোৱালী মানুহে যে চুলিত যে লগা খোপা যায় সেইবিলাক সেইবিলাক এইবিলাক বস্তু আছে তাৰপিছত আছে কিবা কিবি এইবিলাক ক'বলৈ গ'লে বেছিভাগ ছোৱালী বস্তু আছে চ' সেইবিলাক আছে এই এয়া চা কিমান কিমান এয়া চাবিলিং আছে চাবিলিং মোৰ পচন্দ লাগিছিলে বাৰু নল'লোঁ আৰু পচন্দ লাগিছিলে চাবিলিং এটা চানডুবিত বা পচন্দ লাগিছে কিন্তু লোৱা নাই আৰু এই চাক ফাইনেলি আপোনালোকক মই টোৱাল দেখুৱাবলৈ আহিছোঁ আৰু এয়া চাক কিমান ধুনীয়া ধুনীয়া টোৱাল ৱাও টোৱাল চিনেমাতে দেখি থাকোঁ এনেকুৱা টোৱাল লৈ থাকে বাট এবাৰ মই নিজে নিজ চকুৱে মানে নিজৰ চকুৱে এনেকুৱা টোৱাল দেখিছোঁ গাইজ বহুত ভাল লাগিছে মই ভাবিছোঁ এখন ফট কিয় না এখন ফটো উঠা যাক এখন টোৱাল লৈ চ' ভাবিছোঁ মানে এখন টোৱাল লৈ ফটো উঠিম বুলি ভাবিছোঁ আৰু যদি আপোনালোকে কেতিয়াবা চানডুবি যায় আৰু চানডুবি গ'লে এনেকুৱা টাইমত যাব চানডুবি যেতিয়া চানডুবি মানে মেলা হৈ থাকে তেতিয়া আপোনালোকে যাব তেতিয়াহে বেছি ভাল মানে কাৰণ চানডুবি যেতিয়াই মেলা হয় একদম মানে নিমেনে দোকান বহি যায় আপোনালোকে খোৱা বস্তুটো খোৱা বস্তু পাব চাকু তাকু আছে চাকু তাকু লোৱা হৈ আছে আৰু এইফালে দাদাই একদম পুৱা দোকান দিছে আৰু এইফালে আমি এতিয়া গৈ আছোঁ বেলেগ এটা ঠাই যাবলৈ য'ত আছে চাংঘৰ বুলি কয় চাংঘৰ বুলি কয় তাকে দেখুৱাবলৈ আহিছোঁ সকলো ফালে মানুহ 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 হাজাৰ হাজাৰ লাখ লাখ মানুহ এইবিলাক চাওক চাংঘৰ এইটোৱে হ'ল চাংঘৰ আৰু চাংঘৰটো চাগে উঠি চাগে মজা লাগে ন গাইজ মই আজিলৈ চাংঘৰত উঠি পোৱা নাই বাট উঠি চাগে বিৰাট মজা লাগে ন গাইজ আৰু চানডুবি চান ঘৰটো থাকিবই চান মানে সূৰ্য ডুবি মানে ইয়াত সূৰ্য সোনকালে ডুব যায় চ' চান ডুবি মানে চান ডুব যায় কি অৰ্থ বাহ আৰু চাংঘৰটো দেখিছেনে মই ভাবিছোঁ দেই চাংঘৰটো আমিও মানে বনাওঁ আমাৰ ঘৰটো মাহঁতে চাংঘৰটো চাই আছে এইফালে মামী হাই বুলি কৈছে আৰু এতিয়া মই আপোনালোকক দেখুৱাব যাম টাইটেনিক ইয়েছ গাইজ টাইটেনিক দেখুৱাম আৰু লগতে আপোনালোকক ভূপেন হাজৰিকা মাইকেল জেকচন আৰু লণ্ডন যোনখন বীচ বুলি কয় মানে দলং বুলি কয় আৰু ময়ো কি বুলি কয় জাহাজ এইবিলাক আপোনালোকক দেখুৱাব যাম চ' দেখুৱাবলৈ গৈ আছোঁ বৰ্তমান আৰু এইফালে আছে গোটেই কাপোৰ মেলা মানে বেছিভাগ ইয়াত কোনবিলাক মানুহৰ কাৰণে বেছি ভাল হৈছে যোনবিলাক নতুনকৈ বিয়া পাতিছে সিহঁতৰ বাবে ইয়াত আহিবলৈ বেছি সুবিধা হ'ব মানে ভাল হ'ব কাৰণ ইয়াত বেছিভাগ কাপোৰ আছে আৰু চাবলৈ বহুখিনি বস্তু আছে যোনে ছিংগল আছে সিহঁতো আহিব পাৰে যোনে বিয়া পাতিছে সিহঁতো আহিব পাৰে সকলোৱে আহিব পাৰে অল ইজ এভ্ৰিথিং সকলোৱে আহিব পাৰে চানডুবি মেলাত চাবলৈ আৰু চ' ময়ো আহিছোঁ আৰু এইফালেও যাম লাহে ধীৰে আৰু পাপাও আমাৰ পাপ দেউতাও ফটো উঠিছে সেয়াও দেখাম আপোনালোকক তাৰ লগতে এইখন দেখিছিলোঁ টাইটেনিক ইয়েছ সেইখনে টাইটেনিক ইয়েছ আছিল টাইটেনিক আপোনালোকক এতিয়া দেখুৱাবলৈ গৈ আছোঁ এই টাইটেনিক এইখনে সেই টাইটেনিকখন যোনখন ডুব গৈছিল 1992 চনত ডুব গৈছিল টাইটেনিকখন আৰু এই টাইটেনিকখনৰ যোনখন আছিলে টাইটেনিক আছিলে সেই টাইটেনিকখনৰ এটা মডেল বুলি ক'লেও ভুল নহ'ব আৰু সেই টাইটেনিকখনৰ মডেলটো এইখন হয় আৰু পিছৰ ফালে ইফালেও আছে কিবা কিবি আছে যেনেকৈ মই কৈছিলোঁ যে মাইকেল জেকচন ভূপেন হাজৰিকা সকলোবিলাক সেইবিলাক চাগে এইফালে
এফালেও দেখাবলৈ গৈয়ে আছোঁ, ইয়াছ ইয়াছ দেখাবলৈ গৈ আছোঁ। আপোনালোকে অকণমান হ'লেও ৱেইট কৰিব লাগিব, আপোনালোকে ৱেইট কৰিলেহে আচল যোনটো মজা হয় আৰু সেই বস্তুটো পাব। আৰু এই বস্তুটো কি জানেনে, মই যে কৈছিলোঁ লণ্ডন ব্ৰিজ বুলি, এইখনে হ'ল এইখন চাওক লণ্ডন ব্ৰিজ, চাওক লণ্ডন ব্ৰিজ এইখনে হ'ল লণ্ডনৰ দলংখন। যদি মই কেতিয়াবা লণ্ডনত যাওঁ তেনেহ'লে এই দলংখন চাবলৈ যাম। আৰু কিমান ধুনীয়াকৈ এইবিলাক বনাইছে ন, আৰ্টিষ্টবিলাকে কিমান ধুনীয়াকৈ যে বনাইছে। আৰু এইটো চাওক না কেনেকুৱা ধৰণৰ, এই লোহাৰ বস্তু চাওক কেনেকুৱা ধৰণৰ। আৰু এইটো কি বস্তু, এইটো কি বস্তু, এইটো এটা কিবা বেলেগ বস্তু, বেলেগ বস্তু ন, বেলেগ এটা বস্তু। আৰু এইটো আগলৈ গৈ আছোঁ আগলৈ, এয়া চাওক ময়ূৰ ৰথ। আপুনি যে আগতে যে পুৰণা ৰামায়ণখন যে দেখিছিলোঁ, যে ৰামায়ণখনৰ যে হেৰিয়ে আহে কি বুলি কয়, লাৱণ যে আহে, লাৱণে যে লৈ যায়, লাৱণ যে আহে সেয়া। আৰু এয়া চাওক এইটো হ'ল কামাখ্যা টেম্পল, ইয়েছ এইটোৱে হ'ল কামাখ্যা টেম্পল মন্দিৰ। আৰু যদি কেতিয়াবা মই কামাখ্যাত যাওঁ, তাৰ যোনটো কামাখ্যা টেম্পল বা মন্দিৰ বুলি কয় সেইটোও দেখাবলৈ চেষ্টা কৰিম। ঠিক আছে, যেতিয়া সুবিধা তেতিয়া যাম। আৰু আপোনালোকক ভূপেন হাজৰিকা দেখুৱাই আছোঁ, এয়া চাওক ভূপেন হাজৰিকা মোৰ সকলোতকৈ প্ৰিয় সিংগাৰ ভূপেন হাজৰিকা। এটা ভূপেন হাজৰিকা কিমান ধুনীয়াকৈ মানে আঁকিছে। আৰু একচুৱেলি যদি মই কেনে কিহে বস্তুটো কি হয়, বস্তু কাণ পচলিটো আঁকা নাই, গজাল হয় একচুৱেলি বস্তুটো গজাল হয়। আৰু এতিয়া আপোনালোকক দেখুৱাম মাইকেল জেকচন নহয়, এইটো প্ৰথা পাণ্ডে বাউজা, ইয়েছ সেইজনে হয়। আৰু আপোনালোকক দেখুৱাম মাইকেল জেকচন আপোনালোকে নিশ্চয় চিনি পায়, মাইকেল জেকচন মানে সকলোকে ডিফিন ডান্স কৰা ব্যক্তিজন আছে। আৰু এইবিলাক সকলো মানে হেৰিয়া গজালেদি বনোৱা হৈছে, ভূপেন হাজৰিকা হওক বা মাইকেল জেকচনে হওক, একদম মানে গোটেইবিলাক বস্তু মানে একদম ডিফিন টাইপ টাইপ বনাইছে, একদম গজালেদি বনাইছে। ইয়ে দেখো লতা মঙ্গেশকৰ হ'ল মোৰ সকলোতকৈ ছেকেণ্ড নম্বৰ ভাল ছিংগাৰ, প্ৰিয় ছিংগাৰ মানে ফেভৰেট ছিংগাৰ। আৰু মই যে কৈছিলোঁ মাইকেল জেকচন এইফালে আছে, এইবিলাক চাওক বিৰাট কোহলি, এইবিলাক সকলো চাওক দেখিছেনে কিমান ধুনীয়া দেখিছেনে। এইখন হ'ল আমাৰ অসমৰ মেপখন নেকি, নহয় ইয়াৰ হা বেলেগ আছে বেলেগ। আৰু এয়া হ'ল শচীন তেণ্ডুলকাৰ, ৱাও শচীন তেণ্ডুলকাৰ যব ক্ৰিকেটক ভগৱান বুলি কয়, কি হ'ল শচীন তেণ্ডুলকাৰ। আৰু এইফালে আছে ডাঙৰ আৰু সৰু, ভাবি আছোঁ কোনফালে এটা এতিয়া কোনফালে যাওঁ, সিহঁতৰ লগতে আছোঁ। আৰু সিহঁতেও অলপ অলপ কথা পাতি আছে। এইফালে আছে মাইকেল জেকচন, সেইটো মানে আৰ্টিষ্টে বনাইছে গজালেদি, একদম একদম কেনেকৈ যে বনাইছে ন, কেনেকৈ বনাইছে একদম আচৰিত টাইপ দেই, আচৰিত টাইপ। আৰু এইফালে আছে ডাঙৰ সৰু, এইফালে সিহঁতে কথা পাতি আছে, এতিয়া কোনফালে যাওঁ কোনফালে নাযাওঁ। আৰু সুধিছে মাহঁতে কোনফালে আছে, দেউতাহঁতে কোনফালে আছে, আৰু আমি কোনফালে আছোঁ, আমি এইফালে আছোঁ। আৰু এতিয়া আমি সিফালে যাম, যোনফালে ইয়েছ আমাৰ পিছৰ ফালে যাম, পিছৰ ফালে মানে দেখিছে এয়া আমি যোনফালে পিঠিখন দি আছোঁ সেইফালে আমি এতিয়া বৰ্তমান চাম। আৰু তাতো চাংঘৰ এটা আছে, তাত সেয়াও চাংঘৰ দেখুৱাম। আৰু মাহঁতে কি বজাৰ কৰি আছে আমি দেখুৱাই আছোঁ, এইটো চাংঘৰ এটা আছে। এতিয়া তাতে ভাবিছোঁ উঠিম বুলি ভাবিছোঁ, উঠিব পাওঁনে নোৱাৰোঁ আই ডণ্ট নো, মানে ভাবিছোঁ উঠিব পাওঁনে নোৱাৰোঁ। মই এটা সৰুকৈ কওঁ, অ' সৰু বল আমি চাংঘৰত উঠোঁ, সি কৈছে বল বুলি কৈছে, বা ডাঙৰে কি কৈছে এই নালাগে নাই বুলি কৈছে মানে উঠিবলৈ। চ' আমি নুঠিলোঁ মানে লাষ্টত গৈ নুঠিলোঁ। এতিয়া আমি চাংঘৰ তলা দি আমি যাম, মানে চাংঘৰটো ভাল লাগিছে দেই সঁচাকৈ। আৰু ঘৰতো এটা চাংঘৰ বনাম বুলি ভাবিছোঁ, আৰু তাতে মানে একদম মানে থাকি ভাল লাগিব দিনৰ পোহৰত। আৰু এতিয়া আমি চাংঘৰ তলাতে গৈ আছোঁ, আৰু এইফালে মাহঁতে আছে, এইফালে মাহঁতে আছে, এইকেইদিন মাহঁত আৰু মাহঁত দেখি লগ পালোঁ। আৰু মামীহঁত মামী আছে, মামী আহি আছে, আৰু এইফালে ডাঙৰ এইফালে মোৰ আকৌ মোৰ লগতে আছে। আৰু আমিও বেলেগ বস্তু চাই আছোঁ, মামীহঁতো চাই আছে, মাহঁতেও বেলেগ বস্তু চাই আছে, দেউতাহঁতেও বেলেগ বস্তু চাই আছে। আমি বাচা পাতি আছোঁ, মহিলা পাতি আছে, আৰু
Aro ya sok, iya kapu, koko kapu loa kapu, aro ibla kapu muka kapu beli ho, iya papa, papa kibata loe, iya ho, kibata iya mama, ama iya papa kibata kini loe, iya ho, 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 Dango hala bola isle. Dango nai khone ase. Ei kon asle sun. Hoi hun. Ko. Hoi ya. Hoi kon. Mu ta pa lusu. Anta ge rodhe kon dango asle sun. Dango phuta rakha he. Ei kon phuta rakha. O kirao melok mangol bol na. Bani dol. Au guys, etia ami goi asu mu ba osol loi. Au mae koise ba ki mata dimili koise. Mae nai ei flash. Ki die mae ba ki ki mata dimili koise ki mata nisso diboi. Au ki die heto dekham. Ayo Hoe moe bahin sai sulu actually bahin boda bole bahin sai sulu so fang goe jadi bahin sao pao sam au bahin dam to kiman nu koise au khup anu jane kena kena bona I mean kena kena boda bahin he bosotu apoloko dekhuam kintu actually uthi koi he manu jotak moe boda apoloko kunam thik ase bolok te hole ya bohi ase hokole bohi ase aro lokon bhagol ase re ekhon bohi bole habisu kin mamai bohi dile bat tension lene ka nahi tension dene ka talak mera hi hai aro e phule ase papa ekhonot bohibo mamai I mean mama teon loa dangoi photo mai ase aro bortoman আমার দেউতা উঠিব মানে পাপা উঠিব মামা উঠি উড়াত উঠি হৈ দিব আৰু পাপাই তাত বহিব আৰু ডাঙৰ ফটো মাৰিব মামা উঠি গল আৰু এতিয়া আমাৰ মহাখয় সি দিন পেছ এটাকে বহিছে এই চকীখনত আৰু এই চকীখনত এতিয়া বহিছে আৰু মোক কৈছে বাবু ফটো মা নাই মই ভিডিঅ' কৈছোঁ আও ডাঙৰ ফটো মাৰি আছে পাপা ৰবা ডাঙৰ ফটো মাৰি আছে এনেকে বহি আছে আৰামত একদম আৰামত বহি আছে মজা মজাকে আও ডাঙৰ ফটো মাৰি আছে ডাঙৰ ফটো মাৰি আছে ৰবা আমাৰ ভিডিঅ' কৈছো ডাঙৰ ফটো মাৰি আছে আও এতিয়া হৈ মাৰিছো হৰু এফালে এফালে আটাছত মই এফালে চাও ইয়া এবলা এবলা কো আছে তাৰ পিছত তাক মাটি আছো কি আহনে আৰু এতিয়া তাকো মাটি পলে আমি কিবা এটা চাওঁ গৈ আহিছোঁ আমি বান্ধা পান চাবলৈ আৰু এতিয়া হ'ব আৰ্লি মেডেড পেং চ' এতিয়া মই দিলোঁ বাঁহটো লৈ ল'ম বুলি ভাবিছোঁ আৰু বাঁহটো বাঁহীটো আৰু বাঁহ বাঁহী বাঁহীটো এইটো এইটো কিমান বুলি কৈছে 200 বুলি কৈছে ন আৰু সৰুটো 250 বুলি কৈছে আমিন 150 বুলি কৈছে এটা চাওঁ বজাৰ দেখুৱাকচোন আপোনালোকে বজাৰ বজাৰ দেখুৱাম বুলি কৈছে তেনেহ'লে হ'ব এক মিনিট মিনিট জানে না বজাবলে বজাব না জানে বজাব বজা দেখাব কাৰণে মোৰ চাইজ এইফালে বজাবই
প্রেম Guys, mana kira aldi mainly mana bahi kita mau salu, aku manusia tu kan habis itu nolai tu kira mana salu kami. Agaknya pack video hari gula selit apa yang lakukan, aku ya saya kitab evlog sah. Aulah kita mau dekisu, alzumbula kita muda rasa hebula kita biasa bayi. Tadi mula kita aku rasa, tadi mula muda tu hebula kita biasa bayi. Dukan tu hebula rasa dia, ari alni ni berli, ekdom funny, ekdom tang video hebula biasa manusia tu lakukan. Aku bohut hal lagi ni, funny ekdom funny tang video hebula biasa guys, bohut hal lagi sih no. Aku dia gue asu, aku khaboloi. খাব লাগিব আৰু যাব লাগিব মানে এতিয়া আনলিমিটলি অলপ অলপ মানে ভোক লাগিছে যেহেতু আমি কি কৰিব লাগিব প্ৰথমতে আমি চাব লাগিব ডাঙৰ জংখন মানিজম মেলা এখন খুমাব লাগিব আৰু তা পিছত খাব আসলি মজা বুলি ক'লে আমি খোৱাটোক বুজাম খোৱাটোক আমি খাম মাংখৰ মা ভাত মাংখ ভাত আমি নেক্সট ভিডিওত চাই আছো দুবিৰ নহা 10 মিনিট চাম এতিয়া আমি গৈ আছো সান দুবি পসিবল আমি চেক কইলু আৰু এটা চেক কই আমি গৈ আছো যোনখন মই মেলি যাবলৈ বিচাৰি আছো সেইখন মেলালৈ গৈ আছো বাণিজ্য মেলা বুলি কয় সেইখন গৈছো এই সেকেন্ড মেলাখনলৈ গৈ আছো একচুৱেলি কবলৈ গলে সান দুবি তিনিখন মেলা হৈছে এখন হল বাণিজ্য মেলা আৰু এখন হল অসমীয়া সংস্কৃতি দুখন বোলা য'ত সংস্কৃতৰ বিষয় সকলো আছে ঢোল পেঁপা এইবিলাক আছে ঢোল পেঁপা তাৰপিছত তাল তাৰপিছত বিভিন্ন ধৰণৰ বস্তু আছে আৰু জাকৈ জাঠি তাৰপিছত জাপি সকলো ধৰণৰ অসমীয়া বস্তুবিলাক আছে যোনবিলাক অসমীয়া সংস্কৃতি হয় সকলো আছে জাপি তাপি সকলো আছে আৰু এতিয়া এইখনত সোমাম এইখনত সোমোৱাৰ লগে লগে আমি খাব লাগিব এটা পিঠা চাৰিটা পকৰি আৰু আল্টিমেটলি বাটি আইচক্ৰীম এটা ফাইনেলি চ' যাওঁ আৰু আপোনালোকক দেখুৱাই আছো এইখন এখন মেলা মানে এটা ভিডিঅ'তে আপোনালোকে সকলো বুজি চাই পাব আৰু এটা আমি খুব এণ্টাক কৰিলোঁ এই মেলাখনত আৰু ইয়াতে মাহঁতে খাব পিঠা আৰু আমি তিনিটাই খাম সেই খাম আইচক্ৰীম বাবা আইচক্ৰীম এই গানাটো শুনা দেউতা হু আইচক্ৰীম বালা আয়া হে খৈছে পেচা নিকালো আইচক্ৰীম বালা আয়া হে খৈছে পেচা নিকালো আইচক্ৰীম লৈ এলো খাও মজ কৰো এতিয়া আইচক্ৰীম খাম বাক কৈছোঁ আইচক্ৰীম ৰাম বুলি কৈছোঁ আৰু বাই দিম বুলি কৈছোঁ আৰু এইফালে আছে চানা বাদাম এভ্ৰিথিং আছে খোৱা বস্তু সকলোখিনি দেখুৱাই আছোঁ সকলোখিনি দেখুৱাম আৰু বায়ে আইচক্ৰীম খুৱাব মোক আইচক্ৰীম খুৱাব আৰু ডাঙৰ সৌ খাব নিজৰ খাম বুলি কৈছে আৰু চ' এতিয়া আইচক্ৰীম কিনি আছোঁ আৰু বাকী আইচক্ৰীম এটা কিমান জানো আৰু তিনিটা আইচক্ৰীম চাগে 90 টকা ল'ব ন তিনিটা আইচক্ৰীম ল'ম আমি বায়েতো নাখায় বাৰু মোবা খাব তাই অলপমান আৰু আমি বাটি আইচক্ৰীম খাম একচুৱেলি বাটি আইচক্ৰীমটো অকণমান কম হয় আৰু টেষ্টটো বেছি হয় আৰু
যদি আপোনালোকে চানডুবি মেলাত আহি যদি চানডুবি মেলাত আহি আপোনালোকে বাটি আইচক্ৰীম নাখায় তেতিয়াহ'লে কি হয় মজা চ' যেতিয়া চানডুবি আহে আপোনালোকে মেলা মেলা ছিজনত আহিব চানডুবি আহিলে আৰু আইচক্ৰীম খাব বাটি আৰু মজা পাব আপোনালোকে সকলোৱে।